কংগ্ৰেছৰ প্ৰধান পৰামৰ্শদাতা হীৰেণ গোহাঁইৰ সৈতে বৈঠকত মিলিত হয় এ জে পি নেতৃত্ব নাগৰিক সন্মিলন হৈ গ'ল অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিনিধি আহি তাত যোগ দিব তাত কিছুমান প্ৰস্তাৱ লোৱা হৈছিলে যে এখন জাতীয় মঞ্চ তৈয়াৰ কৰিব লাগে আৰু আগন্তুক নিৰ্বাচনত কেনেকৈ জনগণৰ শত্ৰু অসমৰ শত্ৰু বিজেপিক পৰাস্ত কৰিব পাৰোঁ সেই উদ্দেশ্যে এইখন কৰা হৈছিলে যে অসমৰ জনসাধাৰণৰ নিৰাপত্তাৰ কাৰণে ভৱিষ্যতৰ কাৰণে এই কামটো কৰাটো মানে অপৰিহাৰ্য চৰ্ত তাৰপিছত আমি সেইমতে আমি কিছু সংঘ সংগঠন কৰিলোঁ বিভিন্ন মানুহক দায়িত্ব দিয়া হৈছে আৰু আজি আমাৰ সেই প্ৰস্তাৱ মৰ্মে আমি ৰাজনৈতিক দলবিলাকক লগ ধৰিম বিৰোধী ৰাজনৈতিক আৰু আজি আমি প্ৰথম অসম জাতীয় পৰিষদৰ লগত কথা হ'লোঁ আমি বিভিন্ন ধৰণৰ কথা পাতিছোঁ তাৰপিছত প্ৰধান কথা হৈছে যে বিৰোধী ঐক্য কেৱল আমাৰ এটা মনে গঢ়া কাহিনী নহয় অসমৰ মানুহে বিচাৰিছে আৰু বিৰোধী ঐক্য অবিহনে বিজেপি দলক পৰাস্ত কৰা সম্ভৱ নহ'ব গতিকে আমি সেইটো চেষ্টা কৰি আছোঁ আৰু সেই মৰ্মে আজি জাতীয় পৰিষদৰ লগত কথা পাতিলোঁ তেওঁলোক ইতিমধ্যে আমাৰ লগত এই সম্পৰ্কে একমত কিন্তু বস্তুটো প্ৰক্ৰিয়াটো কেনেকৈ আগবঢ়াই নিব লাগিব সেই সম্পৰ্কে তেওঁলোকৰ লগত মত বিনিময় কৰিলোঁ বৈঠকত এ জে পিৰ সভাপতি লুৰিণ গগৈয়ে বিৰোধী ঐক্য সন্দৰ্ভত পৰামৰ্শ গ্ৰহণ কৰে বিৰোধীৰ বুদ্ধিদাতা ডক্টৰ হীৰেণ গোহাঁইৰ আমি এটা বিশেষ প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়িছোঁ যিটো ৰাজ্যিক অভিৱৰ্তন হৈছিলে তাত কিছু প্ৰস্তাৱ ইতিমধ্যে গ্ৰহণ কৰিছে আৰু সেই প্ৰস্তাৱৰ অংশ হিচাপে আজি আমাৰ লগত আলোচনা প্ৰক্ৰিয়াটো আৰম্ভ হৈছে আৰু আমিও এই আলোচনাত সন্মানীয় হীৰেণ গোহাঁই ছাৰ অজিত কুমাৰ ভূঞা ডাঙৰীয়া পৰেশ মালাকাৰকে ধৰি যিসকল আমাৰ বিশিষ্ট নাগৰিক আছে তেখেতসকলৰ লগত আমাৰ আলোচনাত পুনৰ আমি দৃঢ়তাৰে এই কথা প্ৰকাশ কৰিছোঁ যে আমি ঐক্যবদ্ধভাৱে যুঁজিব লাগিব আৰু বিজেপিক পৰাভূত কৰিবৰ কাৰণে একমাত্ৰ অস্ত্ৰটো হ'ল কৌশলটো হ'ল একতাৰে যুঁজা গণবৃত্তি নাথাকিলেও অজিত ভূঞাৰ দলো লাগি আছে লুৰিণ অখিল গৌৰৱক একেইটা ছাতিৰ তলত ৰাখিবলৈ বহুখিনি বাদেই দিওঁ যোৱা জানুৱাৰী মাহৰ পৰা সন্মানীয় ডক্টৰ হিৰণ গোঁহাই নেতৃত্বত আমাৰ ছজনীয়া এই ব্যক্তিৰ যিটো দল সেই দলটোৱে সকলোৰে লগত যোগাযোগ কৰি আছে এইটো মই দেখা পোৱা নাই কাৰণে কৈছোঁ তাৰপিছত সেই সময়ত আমি কিন্তু কথাবোৰ ৰাজহুৱা কৰা নাছিলোঁ আপোনালোকক কোৱা নাছিলোঁ কাৰণ বহু এইবিলাক কথাত এটা কৌশল থাকে আৰু সেইটো আমি যদি ঠিক নকৰোঁ তেতিয়াহ'লে বহু ধৰণৰ বিভ্ৰান্তি হয় আৰু সেইটো আমি কৰি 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 আপোনালোকে দেখা পালে সেইদিনা যে মাছখোৱাৰ অভিৱৰ্তনত ইমান মানুহৰ সমাগম দ্বিতীয়তে প্ৰতিটো ৰাজনৈতিক দলৰ নেতাসকল আহি তাত আটাইকেইজন বিশিষ্ট নেতা আহি তাত ভাষণ দিছে গোট খাইছে বহুতে ভাষণ নিদিয়াকৈ তাত উপস্থিত আছে এইটো দেখা পোৱা কথা হ'ল তাৰপিছত আহি আপোনালোকে আজি দেখা পাইছে যে আমি প্ৰক্ৰিয়াটো কিন্তু স্তব্ধ হোৱা নাই বা ৰৈ যোৱা নাই নিৰ্বাচনী যুঁজত অপ্ৰতিৰোধ বিজেপিক পৰাস্ত কৰিবলৈ সন্মিলিত শক্তিৰ বিৰুদ্ধে যুঁজিব লাগিব বিৰোধীয়ে কংগ্ৰেছ এ জে পি ৰাইজৰ দল বাওঁ শিবিৰে বুজি পায় এই কথা কিন্তু মিত্ৰতাৰ প্ৰসংগত সকলোবোৰ হৈ পৰে বুমিৰাং শনিবাৰে নিশাৰ এই বৈঠকৰ পিছতো মিত্ৰতা সন্দৰ্ভত ৰৈ গ'ল প্ৰশ্নবোধক বিৰোধীৰ দলপতি দেৱব্ৰত শইকীয়াৰ অভিযোগ নাগৰিক সমাজে কংগ্ৰেছক এৰি চলিছে কংগ্ৰেছ মিত্ৰতা বিৰোধী নহয় যে মিত্ৰতা হ'ব লাগে কিন্তু মই মিত্ৰতাৰ ক্ষেত্ৰত চুজি হ'বলৈ এইকাৰণেই কৈছোঁ পূৰ্বৰ অভিজ্ঞতাবিলাক বৰ ভাল নহয় মই কাৰো নাম ল'ব নিবিচাৰোঁ সকলোৱে যদি মিত্ৰতাৰ বাবে নিষ্ঠাৰে আগবাঢ়ে আৰু মই প্ৰথম কোৱা কথাটোৱে যদি নিজৰ দলৰ স্থিতি চাই ক'ত কোনে খেলিব লাগে সেইখিনি কথা ভালকৈ ভাবে আৰু পূৰ্বৰ অভিজ্ঞতাই বহুত নহয় আজি ৰাতিপুৱা মই কোনোবা কোনোবা বেলেগ ৰাজনৈতিক ব্যক্তিক পাইছোঁ তেওঁলোকে কৈছে আগতে আমাৰ সমষ্টিত আমুক দলটো জিকি আছিল এতিয়া আমাৰ দলৰ ভাল হৈছে সেই গতিকে গোটেই কথাবিলাক চাই পেলাই পূৰ্বৰ অভিজ্ঞতাৰ ভিত্তিত মিত্ৰতাৰ পাছত আৱদ্ধ হ'বলৈ অগ্ৰসৰ হোৱা কংগ্ৰেছে শক্তিশালী দল বিচাৰিছে হয়তো কংগ্ৰেছৰ দৃষ্টিত গণভিত্তি নাই লুৰিণ গগৈৰ অসম জাতীয় পৰিষদৰ আনহাতে ভৰসা নাই ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ ওপৰত